হেল্ল' ষ্টুডেণ্টছ ত' তোমালোকে ইতিমধ্যে গম পাইছা যে এইচ এছ টু থাউজেণ্ড টুৱেণ্টি ছিক্সৰ ফৰ্ম ফিলাপৰ যোনটো ন'টিছ আহিছে তাত লিখা আছে যে আমাৰ টুৱেণ্টি টু অক্টোবৰৰ পৰা আমাৰ ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'ব এতিয়া ফৰ্ম ফিলাপ ষ্টাৰ্ট হোৱাৰ লগে লগে বহুতো ছাত্ৰ ছাত্ৰী সেইটো কুৱেশ্যন আছিলে যে আমাৰ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব অৰ্থাৎ ফৰ্ম ফিলাপৰ হ'ব আমি জানো যে আমাৰ কিছুমান ডকুমেণ্ট আমি দিব লাগে জেৰক্স দিব লাগে ত' সেইখিনি কি কি হ'ব সেইখিনিৰ কথা ডিছকাছ কৰিব লাগিছোঁ তেন্তে ভিতৰত ষ্টাৰ্ট কৰোঁ এতিয়া ফৰ্ম ফিল আপৰ বাবে আমাৰ প্ৰথম এটা দৰকাৰ হ'ব এইচ এছ ফাৰ্ষ্ট ইয়েৰ যোনখন আমাৰ ৰেজিষ্ট্ৰেশ্যন আছে সেই ৰেজিষ্ট্ৰেশ্যনখন আমাক দৰকাৰ হ'ব তাৰপিছত ছেকেণ্ডৰ দৰকাৰ হ'ব আমাৰ এডমিট কাৰ্ড যোনখন এইচ এছ ফাৰ্ষ্ট ইয়েৰ এক্সাম দিছিলোঁ তাতে এডমিট কাৰ্ড কোনখন যোনখন দিছিলে সেইখন আমাক দৰকাৰ হ'ব তাৰপিছতে দৰকাৰ হ'ব মাৰ্কশ্বিট এইচ এছ ফাৰ্ষ্ট ইয়েৰ পাছ কৰা যোনখন মাৰ্কশ্বিট আছে সেইখন দৰকাৰ হ'ব ত' তাৰপিছত ফ'ৰ্থ নাম্বাৰত লাগিব আমাৰ ইনকাম চাৰ্টিফিকেটটো ত' ইনকাম চাৰ্টিফিকেটৰ ক্ষেত্ৰত এটা কথা এটা কথা মন কৰিবলগীয়া যে যিসকলৰ দুই লাখ যিসকলৰ পেৰেণ্টছৰ ইনকাম দুই লাখ বা তাতকৈ তলত থাকে তেওঁলোকৰ কি কৰা হ'ব ফিজটো দিব তেওঁলোকৰ নালাগে ফৰ্ম ফিলাপৰ যোনটো ফিজৰ কথা লিখা আছে সেই ফিজটো তেওঁলোকে দিব নালাগে গতিকে যিসকল পে মানে ছাত্ৰ ছাত্ৰী পেৰেণ্টছৰ দুই লাখ বা দুই লাখতকৈ কম আছে ইনকাম তেওঁলোকে সেইটো প্ৰুফ কৰিবলৈ যে তেওঁলোকৰ ইনকামটো কম আছে বুলি সেইটো প্ৰুফ কৰিবলৈ তেওঁলোকে কি কৰিব লাগিব ইনকাম চাৰ্টিফিকেটখন দিব লাগিব তাৰোপৰি বহুত ক্ষেত্ৰত দেখা যায় যে বি পি এল কাৰ্ডখনো বিচাৰে বা কেতিয়াবা বি পি এল কাৰ্ডখনো হ'লেও হয় ইনকাম চাৰ্টিফিকেট নহ'লেও হয় সেইটো কলেজৰ পৰা ডিপেণ্ড কৰিব যে তেওঁলোকে কি ল'ব হয়তো কেতিয়াবা দুখনো ল'ব পাৰে ত' সেইটো তোমালোকে কলেজত সুধি ল'বা কিন্তু দুই লাখৰ ওপৰত হ'লে যিসকলৰ পেৰেণ্টছৰ ইনকাম দুই লাখৰ ওপৰত আছে তেওঁলোকৰ কিন্তু ইনকাম চাৰ্টিফিকেটখন জমা দিব নালাগে হৈ গ'ল তাৰপিছত আছে আমাৰ ফিফটত লাগিব এডমিট কাৰ্ড লাগিব মাৰ্কশ্বিট লাগিব আৰু চাৰ্টিফিকেট লাগিব কিহৰ এইচ এছ এল চি এইচ এছ এল চি তোমালোকৰ এতিয়া এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত দিছিলা ত' সেই তাৰে এডমিট কাৰ্ডখন লাগিব মাৰ্কশ্বিটখন লাগিব আৰু চাৰ্টিফিকেটখন লাগিব তো তোমালোকৰ চাৰ্টিফিকেটখন দিছিল নে মই পাহৰিছোঁ মানে এইচ এছ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত এই মাৰ্কশ্বিটখনতো পাইছে বাৰু চাৰ্টিফিকেটখন পাইছা নাই মই নাজানো বাৰু পাহৰিলোঁ মই তো যি কি নহওক যদি আছে চাৰ্টিফিকেট সেইখন লাগিব আৰু যদি নাই সেইখন নালাগে তো এইখিনি আছিলে আৰু তাৰ লগতে হয়তো আধাৰ কাৰ্ডখন লাগিব পাৰে দেই আধাৰ কাৰ্ডখনো হয়তো বিচাৰিব পাৰে ত' এইখিনিয়ে আছিলে ডকুমেণ্টছৰ লিষ্ট যোনখিনি তোমালোকক দৰকাৰ হ'ব আগন্তুক ফৰ্ম ফিল আপ আৰু যিসকল ছাত্ৰ ছাত্ৰী এইচ এছ দিবলৈ গৈ আছে তেওঁলোকৰ বহুতৰ হয়তো নোটছ নাই বা কলেজত নিলিখায় ত' যদি নোটছৰ প্ৰব্লেম আছে তেন্তে আমাৰ এপৰ পৰা তোমালোকে বাই কৰিব পাৰা ত' তাতে তোমালোকৰ ছাবজেক্ট ৱাইজ নোটছ থাকিব চেপ্টাৰ ৱাইজ নোটছ থাকিব লগতে তোমালোকৰ প্ৰিভিয়াছ ইয়েৰ ন'টছ থাকিব তোমালোকৰ যোন টেক্সুৱেল আছে সেইখিনি থাকিব তো গোটেইখিনি মিলাই তোমালোকে নোটছখিনি পাবা ত' ইয়াতে মই মই ডেছক্ৰিপশ্যনত এপৰ লিংকটো দি দিম তাত গৈ তোমালোকে বাই কৰিব পাৰা তেন্তে আজিৰ ভিতৰতে শেষ কৰিলোঁ কি প' চিংকেলাৰ্ণ